হাই ফ্ৰেণ্ডছ, আজি আপোনালোকৰ মাজত এনেকুৱা এটা বিষয় লৈ আহিছোঁ যি আপোনালোকৰ সময় আৰু খৰচ বহুখিনি ৰাহি কৰিব পাৰে। আপুনি অতি কম খৰচত সহজে যিকোনো LCD টিভিৰ ৰিপেয়াৰিং কৰিব পাৰে আৰু যিকোনো টিভিৰ SMPS পাৱাৰ ছাপ্লাই ঠিক কৰিব পাৰিব। যিখিনি বন্ধুৱে ইলেক্ট্ৰনিক ফিল্ডত নতুন তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। স্কিপ নকৰিব, শেষলৈ ভিডিঅ'টো চালেহে আপুনি ভালকৈ ভিডিঅ'টো বুজি পাব। আৰু যিসকল বন্ধুৱে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব বাটনটো টিপি লগতে বেল আইকনটো টিপি দিব, যাতে নতুন ভিডিঅ' যেতিয়া মই আপলোড কৰোঁ তেতিয়া আপোনালোকে তৎক্ষণাত গম পাই যায় বা নটিফিকেশ্যন পায়। ঠিক আছে, আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। যে মোৰ সন্মুখত আছে এটা মেগাষ্টাৰ টিভি। এইটো টিভিটো অন হোৱা নাই, তাক আমি খুলি চাওঁ। হয়, এইটো নতুন চিল পেকে আছে, আপোনাৰ ৱাৰেণ্টিৰ চিলখন গুচাই নাই। এইটো কাষ্টমাৰে দিওঁতে এইটো আপোনাৰ ৰিপেয়াৰ ডেড আছিল, অন হোৱা নাই। এতিয়া চাওঁ, আহকচোন এইটো খুলি চাওঁ কিনো প্ৰব্লেম। আমি খোলাখিনি স্কিপ কৰি দিছোঁ যাতে ভিডিঅ'টো দীঘলীয়া নহয়। চাওক, হয়, এইটো আমি স্ক্ৰু খুলি লৈ লওঁ। চাওক, এইটো স্ক্ৰু খোলা হ'ল। চাওক, ইয়াৰে পাৱাৰ ছাপ্লাই আৰু ভিডিঅ' বৰ্ডখন আৰু স্পীকাৰ আৰু ডিছপ্লেখন এইখিনি বস্তুৱে থাকে LCD টিভিত, যি নৰ্মেল LCD টিভি। আৰু এই পাৱাৰ ছাপ্লাইখনৰ ফল্ট হয়। আমি এই পাৱাৰ ছাপ্লাইখন খুলি লৈছোঁ, কিনো বেয়া আছে এইটো চাই লওঁ। চাওকচোন, চাই লওঁ কি বেয়া আছে ইয়াত। চাওক, পাৱাৰ ছাপ্লাইখন ইয়াতে বাৰ্ণ হোৱা আছে, পিছফালে বাৰ্ণ হোৱা আছে। এতিয়া এই যিটো সৰু চিপছ, যিটো IC ইয়াৰে বাৰ্ণ হোৱা আছে, এইটোতো মাৰ্কেটত নাপায়ও, বা আপুনি নাপালেতো লগাও কি কৰি, কিন্তু এইটো SMPS ঠিক কৰিবই লাগিব। তাৰ কাৰণে এটা সহজ উপায় আছে। চাওক, আজি এই ভিডিঅ'টোত সেই সহজ উপায়টোৱে আপোনালোকৰ মাজত দেখাম। তাৰ আগতে আমি চেক কৰিব লাগিব যে ইয়াৰ কি কি কম্পনেণ্ট বেয়া আছে। এই SMPSখন 12 ভল্ট 3 এম্পিয়াৰৰ। 12 ভল্ট 3 এম্পিয়াৰত আমি লগাব পাৰিম। চাওক, 12 ভল্ট 3 এম্পিয়াৰ আমি SMPS লগাব পাৰিম। চাওক, আমি এতিয়া বাকী কম্পনেণ্টবোৰো চেক কৰি লওঁ। আমি ফিউজটো প্ৰথম ফিউজটো চেক কৰি লওঁ। মিটাৰৰ বাজাৰৰ পইণ্টটো আপোনালোকে মাত্ৰ নুশুনিব, কাৰণ ৰেকৰ্ডিং বেলেগ কৰা গৈছে। চাওক, 00 দেখাইছে, এইটো বাজাৰটো ফিউজটো ঠিকে আছে। চ' এইটো ল' ভেলু ৰেজিষ্টেঞ্চ 447 Ω, এইটো বেয়া আছে। আৰু মচফেটটো ভালে থাকিলেও আমি যেতিয়া ড্ৰাইভাৰ ট্ৰানজিষ্টৰটো ICটো উৰি যাব, তেতিয়া তাৰ ভেলু আমি যিটো বৰ্ড লগাম সেইটো বৰ্ডৰ কাৰণে আৰু মচফেটটো থাকিব নালাগে, আৰু গুচাই দিব লাগিব। এই ড্ৰাইভাৰ ট্ৰানজিষ্টৰটো আমি গুচাই দিম, যিটো ইয়াত জ্বলি গৈছে। চাওক, আমি প্ৰথমে ড্ৰাইভাৰ ট্ৰানজিষ্টৰটো গুচাই আছোঁ। এইটো গুচাই লওঁ, তাৰপিছত আমি আপোনাক কেনেকৈ কানেকশ্যন কৰি এইটো দেখাই মেলি আমি মচফেটটো গুচাই দিম। প্ৰথম মচফেটৰ ৰেজিষ্টেঞ্চটো চেঞ্জ কৰিব লাগিব। এইটো চেঞ্জ কৰা নাই, এইটো 4.7 Ω ৰেজিষ্টেঞ্চ। এইটো সলনি আমি আমাৰ তাত নাই কাৰণে 2.2 Ω লগাইছোঁ। আপুনি ল' ভেলুৰ 1 ৱাটৰ ৰেজিষ্টেঞ্চ এটা লগালেই হ'ল। একো অসুবিধা নাই। আৰু এই SMR কিটটো আপোনাৰ চবতে ব্যৱহাৰ হয়, যিমান SMPS আছে। আমি আপোনাৰ এই SMR কিটটো 10 ৱাটৰ পৰা 150 ৱাটলৈ ব্যৱহাৰ কৰিব পাৰি। তাতকৈ ওপৰত ব্যৱহাৰ কৰিব নোৱাৰি, কাৰণ এইটো বেয়া হৈ যাব। ইয়াৰ কেপাচিটিয়ে 10ৰ পৰা 150 লয়, 10ৰ পৰা 150 ৱাটলৈ ইউজ কৰিব পাৰি। যিটো পাৱাৰ লাইট হওক, চাৰ্ফি হওক, কালাৰ টিভিৰ SMPS হওক, হোম থিয়েটাৰৰ SMPS হওক, এইবোৰত আপুনি এইটো লগাব পাৰে। আমি এতিয়া 3 এম্পিয়াৰত ইউজ কৰি আছোঁ। 3 এম্পিয়াৰৰ কাৰণে এই আচলতে বেছিয়ে হয়, তথাপি লগাব পাৰি, কোনো অসুবিধা নাই। চাওক, এইটো আমি আগে উঠাই লওঁ। চাওক, এইটো যিটো কাপলাৰ 4টা পইণ্ট আছে, এইটো হ'ল অটো কাপলাৰ। এই কাপলাৰটোৰ যিটো পইণ্ট এটা থাকে, সেইটো পইণ্টটো হ'লে 1 নম্বৰ পিন, তাৰ ওচৰতো 2 নম্বৰ পিন,
তাৰ সমপৰ্যায়ত থকাটো 3 নম্বৰ, নেক্সট 4 নম্বৰ। এই SMR কিটটো লগোৱাৰ কাৰণে আমি 3 নম্বৰ পিনটোত গ্ৰীণ তাঁৰডাল দিব লাগিব আৰু 4 নম্বৰটো নিগেটিভৰ লগত কানেকশ্যন থাকিব লাগিব, যিটো নেকি কেপাচিটৰৰ নিগেটিভৰ লগত লগ লাগি থাকে। আৰু এই নিগেটিভটো ৰেজিষ্টেঞ্চ হয় আপোনাৰ SMR কিটত আমি কানেকশ্যন দিম, যিটো SMR কিটৰ মেইন কলা তাঁৰডাল আমি ৰেজিষ্টেঞ্চত থৈ দিম নিগেটিভটো। ডাইৰেক্ট নিগেটিভো দিব পাৰি, কিন্তু ৰেজিষ্টেঞ্চত দিলে ভাল, কিবা শ্বৰ্ট হৈ গ'লে যাতে ৰেজিষ্টেঞ্চটো বেয়া হৈ যায়, SMRটো বেয়া নহয়। ঠিক আছে, এইটো আমাৰ নিগেটিভৰ ৰেজিষ্টেঞ্চ হয়। আৰু যিটো পজিটিভ দিম, এই পজিটিভটো দিম আমি ড্ৰেইনত, অৰ্থাৎ যিটো মছপেট থাকিব তাৰ মাজৰ পইণ্টত আমি সেই পইণ্টটো ট্ৰান্সফৰ্মাৰলৈ গৈছে, ট্ৰান্সফৰ্মাৰত সেই পইণ্টটো চুইচিং হয়, সেই পইণ্টটোৰ কাৰণে আমি মেইন ড্ৰেইন পইণ্টত দিম। চাওক আমি ৰেজিষ্টেঞ্চটো চেঞ্জ কৰি লওঁ। তাতে 2.2 ohms আছে। আপোনাৰ ডায়েগ্ৰামটো দিয়াই আছে স্ক্ৰীণত, আপুনি ডায়েগ্ৰামটো লিখি ল'ব পাৰে, চাব পাৰে। ঠিক আছে, এইটো লগাই লওঁ। আচলতে মই মোবাইলৰ পৰা ৰেকৰ্ড কৰিছোঁ, সেইকাৰণে অডিঅ'টো চাগে ক্লিয়াৰ অলপ কম পাব, তাৰ কাৰণে দুখিত। আগলৈ হয়তো এইটো ক্লিয়াৰ কৰাৰ চেষ্টা কৰিম। এইটো মেচিনটো লগাই ল'লোঁ, আমি এইটো মছপেটটো খুলিলোঁ। মছপেটটোৰ প্ৰথম পিনটো গেট, 2 নম্বৰ ড্ৰেইন, নেক্সট চ'ৰ্চ। আমি ড্ৰেইনৰ লগত কানেকশ্যন কৰিব পাৰিম। যদি আজি ট্ৰেনজিষ্টাৰ হ'লহেঁতেন তেতিয়া মাজৰটো কালেক্টৰ হ'লহেঁতেন। যিবোৰ পাৱাৰ ছাপ্লাইত ট্ৰেনজিষ্টাৰ থাকে, সেইটো মাজৰ কালেক্টৰ পইণ্টত য'ত লাগি থাকে সেইটো পইণ্টতে আমি SMR কিট লগাব লাগিব। আৰু যোনবোৰ ধৰো STR লগোৱা আছে, সেইবোৰ SMPS যদি SMRটো লগায়, তেতিয়াহ'লে STRৰ যিটো ট্ৰান্সফৰ্মাৰৰ লগত চুইচিং পইণ্ট লগোৱা থাকে, এটা PF হয়, সেইটো পইণ্টত আমি ৰঙা তাঁৰডাল লগাব লাগিব, নিগেটিভডাল কেপাচিটৰৰ নিগেটিভত, তেতিয়া এইটো কাম কৰিব। এই মাজৰ পইণ্টত আমি ইয়াৰে ৰঙা তাঁৰডাল লগাই আছোঁ, মাজৰ পইণ্টত লগাই আছোঁ। ঠিক আছে, সেইটো যিটো 3 নম্বৰ পইণ্ট, এইটো আপোনাৰ নিগেটিভৰ লগত লগ লাগি থাকে। আমি 3 নম্বৰ পইণ্টতো দিব পাৰোঁ, কাৰণ 1 নম্বৰটো গেট হৈ গ'ল। মাজৰটোতো আপোনাৰ এইটো ৰঙা পইণ্টটো যিটো ট্ৰান্সফৰ্মাৰৰ লগত লাগি থাকে মছপেটটোত, বাকী 1 নম্বৰটো খালী থাকিব। বাকী যিটো অপ্টোকাপলাৰ আছে, এই অপ্টোকাপলাৰত আমি 3 নম্বৰ পিনটোত এই গ্ৰীণ তাঁৰডাল দিম, যাতে আমি ভল্টেজটো কণ্ট্ৰল কৰিব পাৰোঁ অপ্টোকাপলাৰেদি, যাতে অপ্টোকাপলাৰত SMR কিটৰ যিটো প্ৰিছেট আছে, এই প্ৰিছেটটো পকাই মেলি আমি ভল্টেজটো কম বেছি কৰিব পাৰোঁ। অলপ কম হ'লেও বঢ়াব পাৰোঁ, বঢ়ালেও আমি কমাব পাৰিম। কিন্তু এটা কথা গুৰুত্ব দিব লাগিব যে এই যিটো কাপলাৰ আছে, কাপলাৰৰ 4 নম্বৰ পিনটো নিগেটিভৰ লগত লগ লাগি থাকিব লাগিব। আৰু এই যিটো PF আছে, PFটোও খালী দিব লাগে। চাওক, আমি এতিয়া SMR কিটটো লগাই ল'লোঁ, আৰু আমি হিটচিং লগাম। ইয়াত হিটচিং কানেক্টৰ এতিয়া লগোৱা নাই, আগে টেষ্ট কৰি লওঁ। চাওক, ভল্টেজ দি ইয়াক চেক কৰি লওঁ, ভল্টেজ কিমান ওলাই আছে। আমি মিটাৰটো 20 ভল্টত লৈ ল'লোঁ। চাওক, ইয়াৰে 12ৰ পৰা 13 ভল্ট ওলাব লাগিব। এতিয়া কাৰণ আমি লোড দিয়া নাই, এতিয়া ভিতৰৰ কানেকশ্যনটো দিয়া নাই, যিহেতু 13.7170 ভল্টেজ আহি আছে। ইয়াতে ভল্টেজটো আমি অলপমান কমাব লাগিব, নকমিলেও কথা নাই, চলিব। অলপমান আমি কমোৱাৰ চেষ্টা কৰোঁ। চাই লওঁ অলপ ভল্টেজ কমাব পাৰোঁ না। কিছু কমিছে, হ'ব 13 ভল্ট ৰাখি থ'লোঁ, যাতে লাইটৰ মাদাৰবোৰ্ডৰ কানেকশ্যন দিলে ভল্টেজটো অলপ ড্ৰপ হ'ব। 13 ভল্টত ৰাখি থ'লোঁ, ইয়াক আমি
ফিটিং কৰি টেষ্ট কৰি চাওঁ আকচোন এই SMPS আমি লগালোঁ যিহেতু ইয়াক আমি টেষ্ট কৰি চাওঁ ফিটিং কৰি টিভিটোৰ লগত চাওক আমি ইয়াৰ ইনচুলেটৰ লগাই দিলোঁ লক লগোৱা আছে লক লগাই দিম লক লগাই ফিটিং কৰি দিলোঁ আৰু SMR কিটটো আমি হিটচিং লগাই দিম এটা আমাৰ হিটচিং থাৰ্মেল পেষ্ট লগাই হিটচিং লগাই দিম এতিয়া আমি স্পীকাৰ এইটো SMPSটো অলপমান নটটো মাৰি লওঁ আমি লগাইছোঁ কিন্তু SMR কিটত আমি হিটচিং লগাব লাগিব আমি এইটো LED যিটো LCD কানেকশ্যন আছে এইটো কানেকশ্যনটো কৰি লওঁ তাৰপিছত আমি হিটচিংটো লগাই দিলোঁ এইটো স্কিপ কৰি দিছোঁ যাতে দীঘলীয়া নহয় ভিডিঅ'টো হিটচিংটো আপোনালোকেও লগাব পাৰিব ঠিক আছে আমি আহক ইয়াক টেষ্ট কৰি লওঁ চব আমি লগাই ল'লোঁ তাৰপিছত আমি কাৰেণ্টটো দি লওঁ প্ৰথমতে চিৰিজটো লগাইছোঁ চব এইটো পাৱাৰৰ ইণ্ডিকেটৰৰ লাইটটো জ্বলিছে আমি এতিয়া ষ্টেণ্ড বাই চুইচটো দবাওঁ ষ্টেণ্ড বাই চুইচটো তলফালৰ পৰা ভাঙা আছে আমাৰ তেনেকৈয়ে চলাই আছে ঠিক আছে আমি এইটো প্ৰেছ কৰি দিলোঁ চাই লওঁ অন হৈছে ঠিক আছে ধন্যবাদ মোৰ এই ভিডিঅ'টো শেষ কৰি চোৱাৰ বাবে